নমস্কাৰ আপোনালোকে চাই আছে jobassam.in আজিৰ এই ভিডিঅ'ত আমি আপোনালোকক দেখুৱাবলৈ গৈ আছো এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট আপুনি অতি সহজে সেৱা সেতু পোৰ্টেলৰ পৰা কেনেকৈ বনাব ষ্টেপ বাই ষ্টেপ কমপ্লিট প্ৰসেছ আমি আপোনাক দেখুৱাম এই ভিডিঅ'ত আপোনালোকে এই ভিডিঅ'টো কমপ্লিট চালে নিজৰ এমপ্লয়মেন্ট এক্সচেঞ্জ অতি সহজে নিজৰ মোবাইল বা কম্পিউটাৰ ব্যৱহাৰ কৰি নিজেই বনাব পাৰিব সৰ্বপ্ৰথমে আপুনি এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংকটো ভিজিট কৰিব লাগিব ডেসক্ৰিপচনৰ লিংকটো ভিজিট কৰাৰ লগে লগে আপোনাৰ ডিসপ্লেত এতিয়া দেখাত পাই থকা ধৰণৰ এখন পেজ আহিব ইয়াত আপুনি দেখা পাই আছে ৰেজিষ্ট্ৰেচন অফ এমপ্লয়মেন্ট সিকাৰ ইন এমপ্লয়মেন্ট এক্সচেঞ্জ এই পেজত আপুনি দুটা অপচন পাব এপ্লাই উইথ আধাৰ আৰু এপ্লাই উইদাউট আধাৰ মনত ৰাখিব যিসকল ক্যান্ডিডেটছে আধাৰৰ জৰিয়তে নিজৰ এপ্লিকেশন সাবমিট কৰিব তেওঁলোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ অতি সহজে ইনষ্টেন্টলি তেওঁলোকে পাই যাব যেতিয়া আপুনি এপ্লাই উইথ আধাৰৰ অপচনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এতিয়া ডিসপ্লেত দেখা পাই থকা ধৰণৰ এখন পেজ আহিব এই পেজত আপোনাক সৰ্বপ্ৰথমে লগইন কৰিব কোৱা হৈছে যদি আপোনালোকৰ সেৱা সেতু পোৰ্টেলত একাউণ্ট নাই তেন্তে আপোনালোকে ৰেজিষ্টাৰ নাও লিখা যিখন বাটন আছে সেইটোত ক্লিক কৰি নিজৰ একাউণ্ট বনাব লাগিব যদি আপোনালোকে একাউণ্ট বনোৱা প্ৰক্ৰিয়াটো জানিব বিচাৰে তেন্তে এই ভিডিঅ'ৰ তলত মেনশন কৰি দিব আমি সেই প্ৰক্ৰিয়াটোও দেখুৱাই দিম আপোনাক কেনেকৈ আপোনালোকে নিজৰ সেৱা সেতুৰ একাউণ্টটো বনাব পাৰিব এতিয়া যেহেতু আমাৰ অলৰেডি একাউণ্ট আছে আমি সাইন ইন বা লগইন লিখা যিটো বাটন আছে সেইটোত ক্লিক কৰিম লগইন লিখা বাটনটো ক্লিক কৰাৰ লগে লগে আমাৰ ওচৰত এখন ফৰ্ম আহিব দেখা পাই আছে দুটা ইনফৰমেশন বিচৰা হৈছে ইউজাৰ নেম আৰু পাসওয়াৰ্ড ইয়াত ইউজাৰ নেমৰ ঠাইত আপুনি ৰেজিষ্টাৰ কৰোতে যেটো ইউজাৰ নেম বনাইছিলে সেইটো আৰু আপোনাৰ পাসওয়াৰ্ড দিব লাগিব এই দুই এটা ইনফৰমেশন দিয়াৰ পিছত তলৰ যিখন সৰু এটা টিক বক্স আছে তাত টিক কৰি সাইন ইন লিখা গ্ৰীণ কালাৰৰ বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি সাইন ইন লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এতিয়া ডিসপ্লেত দেখা পাই থকা ধৰণৰ এটা এপ্লিকেশন ফৰ্ম লোড হ'ব সৰ্বপ্ৰথমৰ কামটো হ'ল আমি আধাৰৰ কনসেন্ট দিব লাগিব ইয়াত আমি আমাৰ যিখন আধাৰৰ নাম্বাৰ আছে সেইটো এন্টাৰ কৰিব লাগিব তলত আধাৰ মতে আমাৰ নাম যেনেকুৱা আছে সেইটো এন্টাৰ কৰাৰ পিছত ভেৰিফাই আধাৰ লিখা যিখন গ্ৰীণ বাটন আছে সেইটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি ভেৰিফাই আধাৰ লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এটা পপ আপ আহিব তাত আপোনাৰ পৰা ওটিপি বিচৰা হ'ব যিটো ওটিপি আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত সেন্ড কৰা হৈছে যিটো আধাৰৰ লগত লিংক আছে এতিয়া সেই আধাৰৰ ওটিপিটো আপুনি তাত ভৰাই ভেৰিফাই লিখা যিখন বাটন আছে সেই বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি ভেৰিফাই লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত অন্য এটা ফৰ্ম লোড হ'ব ইয়াত আপোনাৰ পৰা পাৰ্সোনেল ডিটেইলছ বিচৰা হ'ব পাৰ্সোনেল ডিটেইলছত আপুনি আপোনাৰ জেন্ডাৰ দিব লাগিব ইমেইল এড্ৰেছ দিব লাগিব পাৰ্সোনেল ইনফৰমেশনত আপুনি আপোনাৰ দেউতাকৰ নাম মাকৰ নাম নিজৰ ডেট অফ বাৰ্থ দিব লাগিব নিজৰ কাষ্ট দিব লাগিব তাৰ পিছত আপুনি আপোনাৰ ৰিলিজন সিলেক্ট কৰিব লাগিব তাৰ পিছত মেৰিটেল ষ্টেটাস দিব লাগিব আৰু শেষত এই সেকশনত আপোনালোকে দিব লাগিব আপোনাৰ প্ৰমিনেন্ট আইডেন্টিফিকেশন মাৰ্ক তাৰ পিছত নেক্সটত দেখা পাই আছে কাৰেন্ট এমপ্লয়মেন্ট ডিটেইলছ অৰ্থাৎ আপুনি বৰ্তমান কি কৰি আছে যিটো এপ্লিকেবল হয় আপোনাৰ বাবে সেইটো আপুনি তাৰ পৰা সিলেক্ট কৰি লব এই সমূহ ডিটেইলছ দিয়াৰ পিছত আপুনি আপোনাৰ ফিজিক্যাল এট্ৰিবিউটছ দিব লাগিব ইয়াত আপোনাৰ হাইট সেন্টিমিটাৰত ওয়েট কেজিত আৰু আপোনাৰ পিডব্লিউডি ষ্টেটাস আছে সেইটো সিলেক্ট কৰিব লাগিব আপোনাৰ ক্ষেত্ৰত যি কেইটা এলিজিবল হয় সেইকেইটা আপুনি এন্টাৰ কৰি দিব সকলোবোৰ ইনফৰমেশন ভৰোৱাৰ পিছত আপুনি সেভ এণ্ড নেক্সট লিখা বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি সেভ এণ্ড নেক্সট লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত অন্য এটা পেজ লোড হ'ব ইয়াত আপোনাৰ পৰা এড্ৰেছ বিচৰা হ'ব আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ আৰু কমিউনিকেশ্যন এড্ৰেছ দিব লাগিব প্ৰথমত তিনিটা বক্স যিকেইটা আছে সেইটো ম্যান্ডেটৰি নহয় আপুনি যদি এপ্লিকেবল হয় তেতিয়াই ভৰাব বাকি যিকেইটা আছে সেইটো ভৰাব লাগিব তাত আপোনাৰ এড্ৰেছৰ বক্স ভিলেজ টাউন সিটি যিটো আছে সেইটো পোষ্ট অফিচ পুলিচ ষ্টেচন পিন কোড ডিস্ট্ৰিক্ট সাব ডিভিজন ৰেভিনিউ সাৰ্কেল ৰেসিডেন্স আপোনাৰ আৰবান হয় নে ৰুৰেল সেইটো আপুনি তাৰ পৰা সিলেক্ট কৰিব লাগিব এই সমূহ ইনফৰমেশন সিলেক্ট কৰাৰ পিছত আপুনি পাব কমিউনিকেশ্যন এড্ৰেছৰ এটা সেকশন প্ৰায়বোৰ ক্যান্ডিডেটছৰ বা ষ্টুডেন্টছৰ তেওঁলোকৰ কমিউনিকেশ্যন এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ একেই থাকে সেই ক্ষেত্ৰত আপুনি ইয়েস ক্লিক কৰিব যদি নো আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ আৰু কমিউনিকেশ্যন এড্ৰেছ বেলেগ বেলেগ হয় তেন্তে আপুনি নো ক্লিক কৰি আগৰ দৰেই যেনেকুৱা পাৰ্মানেন্ট এড্ৰেছত আপোনাৰ এড্ৰেছ ডিটেইলছ ভৰাইছে সেই তেনে ধৰণে আপুনি আপোনাৰ কমিউনিকেশ্যন এড্ৰেছৰো ডিটেইলছ ভৰাব লাগিব এতিয়া এই সমূহ ডিটেইলছ ভৰোৱাৰ পিছত আপুনি সেভ এণ্ড নেক্সট লিখা বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি সেভ এণ্ড নেক্সট লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত আহিব এডুকেশ্যন এণ্ড স্কিল ডিটেইলছ এইটো ইম্পৰ্টেন্ট সেকশন হয় ইয়াত আপুনি আপোনাৰ হাইয়েষ্ট এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ লেভেলটো সিলেক্ট কৰিব লাগিব আমাৰ ক্ষেত্ৰত ইয়াত ক্লাছ 12 হয় সেইকাৰণে আমি ক্লাছ 12 সিলেক্ট কৰি লওঁ যেতিয়া আপুনি ক্লাছ 12 সিলেক্ট কৰিব আপোনাৰ ওচৰত ফৰ্ম আৰু এক্সটেন্ড হৈ যাব ইয়াত আপোনাৰ পৰা ক্লাছ 10ৰ ডিটেইলছ আৰু ক্লাছ 12ৰ ডিটেইলছ বিচৰা হৈছে ক্লাছ 10ৰ ডিটেইলছত আপোনাৰ পৰা বিচৰা হৈছে সৰ্বপ্ৰথমে আপোনাৰ বৰ্ডৰ নাম তাৰ পিছত আপোনাৰ যিকেইটা
সাবজেক্ট আছিলে ক্লাছ 10ত ইনষ্টিটিউচন বুলিলে আপোনাৰ যিখন স্কুলৰ পৰা বা হাই সেকেন্ডাৰীৰ পৰা আপোনালোকে ক্লাছ 10 পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে সেইটোৰ নাম দিব লাগিব আপুনি মিডিয়াম অফ ইনষ্ট্ৰাকচনছ অৰ্থাৎ আপুনি কোনটো মিডিয়ামত পঢ়িছিলে সেইটোৰ ইনফৰমেশ্যন সেই একেই ধৰণে আপোনালোকে দিব লাগিব আপোনালোকৰ কোৰ্ছৰ টাইপ আপুনি কোনটো বৰ্ষত সেই ইনষ্টিটিউচনত এডমিশ্যন লৈছিলে সেইটো তাৰপিছত দিব লাগিব কোনটো বৰ্ষত আপুনি মেট্ৰিক পাছ কৰিছিলে সেইটো ডিটেইলছ একেই ধৰণে আপুনি দিব লাগিব পাৰ্চেন্টেজ তাৰপিছত আপুনি আপলোড কৰিব লাগিব PDF ফৰ্মেটত পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট সেই একেই ধৰণে আপুনি যেনেকুৱা ক্লাছ 10ৰ ডিটেইলছ ভৰাইছে সেই তেনে ধৰণে আপোনালোকে ক্লাছ 12ৰো ডিটেইলছ ভৰাব লাগিব আপোনাৰ কোনটো ষ্ট্ৰীমৰ পৰা আপুনি পাছ কৰিছে সেই সকলোবোৰ ইনফৰমেশ্যন আপুনি ওপৰত যি যেনেকুৱা ভৰাইছে ক্লাছ 10ৰ সেই তেনেকুৱাই ক্লাছ 12ৰো ডিটেইলছ আপুনি ভৰাব লাগিব এতিয়া এডুকেশ্যনেল ডিটেইলছ ভৰোৱাৰ পিছত আপুনি এটা অপচন পাব এডিশ্যনেল চাৰ্টিফিকেশ্যন বুলি যদি আপোনাৰ শিক্ষাগত অৰ্হতাৰ পাছতো যদি কোনো ধৰণৰ কোৱালিফিকেশ্যন আছে তেন্তে এইটো বাটনটো ইয়েছ ক্লিক কৰি সেই ডিটেইলছটো এণ্টাৰ কৰিব যদি নাই আপোনালোকে যেনেকুৱা আছে নোট তেনেকুৱাই এৰি দিব তাৰপিছত আপুনি ক্লিক কৰিব সেভ এণ্ড নেক্সট লিখা যিখন বাটন আছে তাত যেতিয়া আপুনি সেভ এণ্ড নেক্সট লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত অন্য এটা পেজ আহিব ইয়াত এমপ্লয়মেণ্ট এণ্ড কেৰিয়াৰ ডিটেইলছ বিচৰা হৈছে অৰ্থাৎ আপোনালোকে ফ্ৰেছাৰ হয় নে এক্সপিৰিয়েঞ্চ হয় অলৰেডি ক'ৰবাত কাম কৰিছে যদি এক্সপিৰিয়েঞ্চ দিব যদি ফ্ৰেছাৰ হয় ফ্ৰেছাৰতে এৰি দিব সেইকে ধৰণে আপোনাৰ লেংগুৱেজ নোন আপুনি কোনকেইটা ভাষা জানে আপোনাৰ প্ৰফিচিয়েঞ্চিটো কিমান সেইটো ইয়াত সিলেক্ট কৰিব লাগিব এই যিখন ব্লু কালাৰৰ প্লাছ বাটন আছে সেইটো ক্লিক কৰি আপোনালোকে বিভিন্ন ধৰণৰ ভাষাসমূহ এড কৰিব পাৰিব যদি আপুনি এটাতকৈ অধিক ভাষাত ভাল এটা জ্ঞান লাভ কৰে বা আছে আপোনাৰ লেংগুৱেজ নোন সিলেক্ট কৰাৰ পিছত কি স্কিল আপুনি যদি স্কিল্ড হয় নে আনস্কিল্ড হয় কোনো ধৰণৰ IT ডিপ্লোমা বা কোনো ধৰণৰ কোৰ্স তেনেকুৱা কৰিছে যদি আপোনালোকে কি স্কিলত স্কিল আৰু আপুনি কোনটো স্কিলত স্কিল্ড হয় সেইটো ডিটেইলছ দিব লাগিব আমাৰ ক্ষেত্ৰত সেইটো প্ৰযোজ্য নহয় বাবে আমি আনস্কিল্ডতে এৰি দিছো তাৰ পিছত আমি সেভ এণ্ড নেক্সট লিখা আকৌ গ্ৰীণ কালাৰৰ যিখন বাটন আছে তাত ক্লিক কৰিম বাটনটো ক্লিক কৰাৰ লগে লগে এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ অৰ্থাৎ আপোনাৰ যিটো জিলা সিলেক্ট কৰিছে সেইটো বেচিছত আপোনাৰ এটা এমপ্লয়মেণ্ট এক্সচেঞ্জৰ এলট হৈ গৈছে কোনটো এমপ্লয়মেণ্ট এক্সচেঞ্জ আপোনাৰ পৰিব সেইটো নাম তাত দেখুৱাব আপুনি সেইটো সিলেক্ট কৰি আগৰ দৰেই সেভ এণ্ড নেক্সট লিখা বাটনটোত ক্লিক কৰি দিব লাগিব এতিয়া আপোনাৰ ওচৰত আহিব মেইন পেজ ইয়াক এনক্লোজাৰ্ছ বুলি জনা যায় ইয়াত আপোনালোকে আপোনালোকৰ ডকুমেণ্টছসমূহ আপলোড কৰিব লাগিব দেখা পাইছে প্ৰুফ অফ ৰেচিডেণ্ট এজ প্ৰুফ কপি অফ কাষ্ট চাৰ্টিফিকেট ৱৰ্ক এক্সপিৰিয়েঞ্চ এনি আদাৰ ডকুমেণ্ট পাছপোৰ্ট সাইজ ফটো আৰু সিগনেচাৰ এইসমূহ ডকুমেণ্ট আপোনাৰ পৰা বিচৰা হৈছে এতিয়া ইয়াত দুটা ডকুমেণ্ট মেণ্ডেটৰী নহয় ৱৰ্ক এক্সপিৰিয়েঞ্চ আৰু যদি এনি আদাৰ ডকুমেণ্টৰ যিটো ফিল্ড আছে সেইটোত আপোনালোকে কোনো ধৰণৰ ডকুমেণ্ট আপলোড কৰিব নালাগে প্ৰুফ অফ ৰেচিডেঞ্চত আমি ভোটাৰ ID আপলোড কৰিব গৈ আছো আপোনাৰ যিটো এপ্লিকেবল হয় সেইটো আপলোড কৰি দিব এজ প্ৰুফত যিকেইটা অপচন আছে তাৰ পৰা আমি এডমিট কাৰ্ড আপলোড কৰিব গৈ আছো মেট্ৰিকৰ এডমিট কাৰ্ড সেইকাৰণে এডমিট কাৰ্ডৰ অপচনটো সিলেক্ট কৰিম আমাৰ কাষ্ট চাৰ্টিফিকেটত যিখন কাষ্ট চাৰ্টিফিকেট আছে সেইটো আপলোড কৰিম কাষ্ট চাৰ্টিফিকেট সিলেক্ট কৰি লওঁ সেইকে ধৰণে পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আৰু সিগনেচাৰ অলৰেডি সিলেক্টেড হৈ থাকে সেইটোত আপুনি একো কৰিব নালাগে মনত ৰাখিব পাছপোৰ্ট সাইজ ফটোগ্ৰাফ আৰু সিগনেচাৰক বাদ দি আপোনাৰ যিসমূহ ডকুমেণ্টছ হ'ব সেইসমূহ PDF ফৰ্মেটত বনাব লাগিব আৰু ফটোগ্ৰাফ আৰু সিগনেচাৰ আছে সেইসমূহ JPG বা PNG ফৰ্মেটত হ'ব ওপৰত লিখাই আছে 1 MB তলৰ PDF বনাব লাগিব ডকুমেণ্টছৰ ক্ষেত্ৰত আৰু 200 KBতকৈ তলত ফাইল সাইজৰ বনাব লাগিব আপোনালোকৰ ফটোগ্ৰাফ আৰু সিগনেচাৰ এইসমূহ ডকুমেণ্টছ আপলোড কৰাৰ পিছত আপুনি টিক বক্স আছে এটা ডিক্লাৰেশ্যনত সেইটো টিক কৰিব লাগিব সেইটো টিক কৰাৰ লগে লগে আপোনাৰ ওচৰত সেভ এণ্ড নেক্সট লিখা যিখন বাটন আছে সেইটো আহি পৰিব সেই বাটনটোত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি সেই বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এপ্লিকেশ্যনৰ প্ৰিভিউ আহিব এতিয়ালৈকে আপুনি যিসমূহ ইনফৰমেশ্যন ইয়াত এণ্টাৰ কৰিছে সেই সকলোবোৰৰ ডিটেইলছ আপোনাৰ ওচৰত আহিব আপুনি ওৱান বাই ওৱান নিজৰ ইনফৰমেশ্যনসমূহ চেক কৰিব লাগিব চেক কৰাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰি শেষত এটা বাটন পাব মেক পেমেণ্ট এই মেক পেমেণ্ট লিখা বাটনটোত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি মেক পেমেণ্ট লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এটা পেজ আহিব সেই পেজত লিখা থাকিব পে নাও গ্ৰীণ কালাৰৰ এটা পে নাও বাটন থাকিব সেই বাটনটোত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি পে নাও লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ এখন পেজ লোড হ'ব এই পেজত দেখা পাই আছে আপুনি ইন্টাৰনেট বেংকিং সিলেক্ট হৈ আছে আমি ইয়াক পেমেণ্ট গেটৱে বনাব লাগিব যদি আমি UPI ৰ জৰিয়তে নিজৰ পেমেণ্ট কৰিব বিচাৰো আৰু যিটো পেমেণ্ট গেটৱে আছে ইয়াত IDFC ৰ যিখন বেংকৰ পেমেণ্ট গেটৱে আছে সেইটো আপোনালোকে সিলেক্ট কৰি দিব সেইটোত পেমেণ্ট কৰিবলৈ অতি সহজ মনত ৰাখিব আপোনালোকৰ IDFC ৰ একাউণ্ট নালাগে জাস্ট এইটো পেমেণ্ট গেটৱে হয় সেইকাৰণে আপুনি সেইটো সিলেক্ট কৰিব পাৰে পেমেণ্ট গেটৱে সিলেক্ট কৰাৰ পিছত আপুনি এগ্ৰি লিখা যিখন ৰেডিঅ' বাটন আছে তাত টিক কৰিব লাগিব আৰু প্ৰচিড ফৰ পেমেণ্ট লিখা বাটনটোত ক্লিক কৰি দিব লাগিব যিটো গ্ৰীণ কালাৰৰ আছে প্ৰচিড কৰাৰ লগে লগে আপোনাৰ ওচৰত অন্য এটা পেজ লোড হ'ব তাত আপুনি আকৌ এটা
টিক কৰিব লাগিব আৰু প্ৰচিড টু পেমেন্ট লিখি আকৌ ব্লু কালাৰৰ যিটো বাটন আছে তাত ক্লিক কৰিব লাগিব তাত ক্লিক কৰাৰ লগে লগে আপোনাৰ ওচৰত এনে ধৰণৰ এখন পেজ আহিব ইয়াত দেখা পাই আছে ডেবিট কাৰ্ড নেট বেংকিং ইউপিআই তিনিটা অপচন আপোনাৰ ওচৰত আহিছে আপুনি যিটো মাধ্যমেৰে নিজৰ পেমেন্ট কৰিব গৈ আছে এপ্লিকেশন ফিৰ সেইটোত সিলেক্ট কৰিব লাগিব আমাৰ ক্ষেত্ৰত আমি ইউপিআই সিলেক্ট কৰি লৈছো ইউপিআই সিলেক্ট কৰাৰ পাছত আপুনি দেখা পাই আছে কিউআৰ কোডৰ এটা অপচন আছে তাত আপুনি জেনাৰেট কিউআৰ কোড লিখা যিটো টেক্সট আছে তাত ক্লিক কৰিব লাগিব তাত ক্লিক কৰাৰ লগে লগে কিউআৰ কোডটো ক্লিয়াৰ হৈ পৰিব আৰু সেই কিউআৰ কোডটো আপুনি আপোনাৰ মোবাইল বা যিটো ইউপিআই এপ আছে তাত স্ক্যান কৰিলেই আপোনাৰ পেমেন্ট কৰাৰ অপচন ওলাই পৰিব আৰু আপুনি পেমেন্ট কৰাৰ লগে লগে এই পেজখন নিজেই গুচি যাব আৰু আপোনাৰ এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট আপোনাৰ স্ক্ৰিনত দেখা পাব কিন্তু কেতিয়াবা কি হয় আপুনি লগ আউট হৈ যায় এতিয়া লগ আউট হলে আপুনি কি কৰিব লাগিব আকৌ লগ ইন কৰিব লাগিব লগ ইন কৰাৰ প্ৰক্ৰিয়া আগত প্ৰথমত দেখুৱাৰ দৰে আপুনি ইউজাৰ নেম আৰু পাছৱৰ্ড দি যেতিয়া লগ ইন কৰিব তাৰ পাছত আপুনি যাব মাই এপ্লিকেশনত যোৱাৰ পিছত আপুনি যিখন এমপ্লয়মেন্ট এক্সচেঞ্জৰ এপ্লিকেশন আছে সেইটোত গেট পেমেন্ট একনলেজমেন্ট বা গেট ষ্টেটাস যিটো আহিব সেইটো সিলেক্ট কৰিব তাত সিলেক্ট কৰাৰ লগে লগে আপোনাৰ ওচৰত এটা ইমেইল ভেৰিফিকেশনৰ বক্স আহিব এতিয়া ইমেইল ভেৰিফিকেশনৰ বক্সত আপুনি বেঙুনীয়া কালাৰৰ সেন্ড ওটিপি লিখা বাটন আছে তাত ক্লিক কৰিব লাগিব তাত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিখন ইমেইল এড্ৰেছ আছে তাত এটা ওটিপি যাব সেই ওটিপিটো এন্টাৰ কৰি আপুনি গ্ৰীণ কালাৰৰ ভেৰিফাই লিখা বাটনটো যেতিয়াই ক্লিক কৰি দিব আপোনাৰ ওচৰত আপোনাৰ এমপ্লয়মেন্ট এক্সচেঞ্জৰ যিটো সাৰ্টিফিকেট আছে সেইটো আহি পৰিব তাত আপোনাৰ সম্পূৰ্ণ ডিটেইলছ যিকেইটা আবেদন কৰোঁতে প্ৰয়োজন হয় সেইটো দেখা পাব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট এপ্লাই কৰা যদি আপোনালোকে এই ভিডিঅটো চাই নিজৰ এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট এপ্লাই কৰিব পাৰিলে তেন্তে এই ভিডিঅটোক লাইক কৰক যদি আপুনি কোনো ধৰণৰ সমস্যাৰ সন্মুখীন পাইছে তেন্তে এই ভিডিঅৰ কমেন্ট সেকশনত উল্লেখ কৰক আমি ডেফিনেটলি আপোনাক হেল্প কৰিম কিয়নো এই প্ৰক্ৰিয়াটো মাজে মাজে চেঞ্জ হৈ থাকে বিভিন্ন ধৰণৰ সমস্যা আহিব পাৰে এইটো আছিল আজিৰ ভিডিঅ এই ভিডিঅটো চোৱাৰ বাবে আপোনাক ধন্যবাদ এনে ধৰণৰ ফিউচাৰ আপডেট পাবলৈ আমাৰ এইখন চেনেলক সাবস্ক্ৰাইব কৰিব